নমস্কাৰ, মই উৎপল। বিজেপি সদায় সৰু ৰাজ্যৰ পক্ষত। অটল বিহাৰী বাজপেয়ীৰ নেতৃত্বাধীন এন ডি এ চৰকাৰ প্ৰথমবাৰ ক্ষমতালৈ আহিয়ে গঠন কৰিছিল তিনিখন ৰাজ্য, উত্তৰাখণ্ড, ছত্তীশগড় আৰু ঝাৰখণ্ড। 2004 চনত ক্ষমতালৈ আহিছিল ইউ পি এ চৰকাৰ। সেই সময়ত টি আৰ এছৰ তেলেংগানা ৰাজ্যৰ দাবীক পূৰ্ণ সমৰ্থন দিছিল বিজেপিয়ে। ব্যাপক বিক্ষোভৰ পাছত 2014 চনত গঠন হৈছিল তেলেংগানা। ঠিক তেনেকৈ মোদী চৰকাৰে জম্মু কাশ্মীৰ ভংগ কৰি লাডাখক এক সুকীয়া কেন্দ্ৰীয় শাসিত অঞ্চলত পৰিণত কৰিলে। কিন্তু বাতৰিত প্ৰকাশ যে এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰিকল্পনা যথেষ্ট ডাঙৰ। আগন্তুক লোকসভা নিৰ্বাচনত যদি পুনৰ নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰ শাসনলৈ আহে, তেন্তে ভাৰতবৰ্ষ 50খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত বিভক্ত কৰা হ'ব। অৰ্থাৎ বৰ্তমান শক্তিশালী হোৱা ক্ষুদ্ৰ ৰাজ্যৰ দাবীসমূহ এটা এটাকৈ পৰীক্ষা কৰি কাৰ্যকৰী কৰা হ'ব। আৰু সেয়ে কেন্দ্ৰৰ বিজেপি চৰকাৰেও স্বাধীনতাৰ পাছত পুনৰ ৰাজ্য পুনৰ্গঠন আয়োগ গঠনৰ পৰিকল্পনা কৰিছে। বৰ্তমান ভাৰতত আছে 28খন ৰাজ্য আৰু 8টা কেন্দ্ৰীয় শাসিত অঞ্চল। কিন্তু সেই সংখ্যাটো যদি 50লৈ নিব লগা হয়, তেন্তে কোন কোন ৰাজ্য ভাঙিব পাৰে? বাতৰি অনুসৰি এই তালিকাত আছে উত্তৰ প্ৰদেশ, মহাৰাষ্ট্ৰ, ৰাজস্থান, কৰ্ণাটক, মধ্যপ্ৰদেশ আৰু পশ্চিমবংগ। ইমানবোৰ ৰাজ্যক একেলগে ভাগ কৰাৰ লক্ষ্যৰে দ্বিতীয় ৰাজ্য পুনৰ্গঠন আয়োগ গঠন কৰা হ'ব। কিন্তু কিহৰ ভিত্তিত কৰা হ'ব এই কাম? উত্তৰটো সহজ, লোকপিয়লৰ প্ৰতিবেদন। 2021 চনতেই প্ৰকাশ হোৱাৰ কথা আছিল লোকপিয়লৰ প্ৰতিবেদন, কিন্তু কৰোণাৰ সময়ত বন্ধ হৈ পৰিল লোকপিয়লৰ কাম। কিন্তু কোভিড পৰিস্থিতি পাৰ হৈ যোৱাৰ পাছতো কোনো অজ্ঞাত কাৰণত এতিয়াও আৰম্ভ হোৱা নাই লোকপিয়লৰ কাম। এতিয়াও গৃহ মন্ত্ৰালয়ৰ মন্তব্য যে কোভিড পৰিস্থিতি সম্পূৰ্ণৰূপে স্বাভাৱিক হোৱাৰ পাছতহে আৰম্ভ কৰা হ'ব লোকপিয়লৰ কাম। এতিয়ালৈকে কেন্দ্ৰীয় চৰকাৰৰ সিদ্ধান্ত অনুসৰি লোকসভা নিৰ্বাচনৰ পূৰ্বে নহয় ৰাজ্য পুনৰ্গঠনৰ কাম। লোকপিয়লৰ পূৰ্ণাংগ প্ৰতিবেদন প্ৰকাশ পোৱাৰ পাছতহে আৰম্ভ হ'ব ৰাজ্য পুনৰ্গঠনৰ কাম। আগন্তুক দিনত লোকসভাৰ আসন বৃদ্ধি কৰাৰো পৰিকল্পনা গ্ৰহণ কৰিছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন চৰকাৰে। তাৰ বাবে বৃহৎ ৰাজ্যসমূহ ভাঙি নতুন নতুন ৰাজ্য গঠন কৰাটো প্ৰয়োজনীয়। যোৱা শতিকাৰ 5ম দশকতে সিদ্ধান্ত লোৱা হৈছিল মহাৰাষ্ট্ৰক বিভক্ত কৰাৰ, কিন্তু সেই সিদ্ধান্ত কাৰ্যকৰী নহ'ল। মায়াৱতী মুখ্যমন্ত্ৰী হৈ থাকোঁতেই উত্তৰ প্ৰদেশ ভাঙি পূৰ্বাঞ্চল, পশ্চিম প্ৰদেশ, বুন্দেলখণ্ড আৰু অৱধ প্ৰদেশ গঠনৰ প্ৰস্তাৱ দিয়া হৈছিল ইউ পি এ চৰকাৰৰ ওচৰত। বিধানসভাত প্ৰস্তাৱ পাছ হোৱাৰ পাছতো সেয়া থমকি ৰ'ল। গুজৰাট ভাঙি পৃথক ৰাজ্য সৌৰাষ্ট্ৰ ৰাজ্য গঠনৰ দাবী দীৰ্ঘ 40 বছৰৰ। ইয়াৰ উপৰিও ৰাজস্থানত মৰল প্ৰদেশ, বিহাৰ ভাঙি মিথিলাঞ্চল গঢ়াৰ প্ৰস্তাৱো আছে। ইফালে পশ্চিমবংগত দাবীৰ সংখ্যা একাধিক। তাৰোপৰি গুৰ্খালেণ্ড, জংগলমহল বা কমতাপুৰক লৈ দাবীসমূহ আছেই। এইকেইখন সাম্ভাব্য ৰাজ্যক লৈ মাজে মাজে প্ৰচাৰো চলায় বিজেপিয়ে। কিন্তু বিজেপিৰ দেশত যি নতুন 50খন ৰাজ্য গঠনৰ পৰিকল্পনা, তাক কাৰ্যকৰী কৰা হ'ব নে নহয়? নিশ্চিতভাৱে এই সিদ্ধান্ত কাৰ্যকৰী কৰিবলৈ যাওঁতে লোৱা হ'ব ৰাজনৈতিক লাভালাভৰ খতিয়ান। জনগণনা আৰু পৰিসংখ্যা বিভাগৰ পৰা লোৱা হ'ব জনসংখ্যা আৰু ভূমি বণ্টনৰ তথ্য। কিন্তু এই সকলো নিৰ্ভৰ কৰিব 2024ৰ লোকসভা নিৰ্বাচনত বিজেপিয়ে চৰকাৰ গঠন কৰিব নে নকৰে তাৰ ওপৰত।